হেল্ল' এভৰি ওৱান ষ্টাডিঅ'লৰ নতুন আৰু এটা ভিডিঅ'লৈ পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টিত অসম জিকেৰ আৰু ত্ৰিছটা অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন আলোচনা কৰিম ভিডিঅ'টো বহুতেই ইম্পৰ্টেণ্ট হ'ব ভাল লাগিলে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব কিমান স্ক'ৰ হ'ল আপোনালোকৰ ত্ৰিছটাৰ ভিতৰত সেইটো কমেণ্ট কৰি জনাব অলপ ভিডিঅ'টি আৰম্ভ কৰোঁ আজি আমাৰ প্ৰথম প্ৰশ্নটো আছে অসমত প্ৰতিষ্ঠিত প্ৰথমটো ষ্টুডিঅ'ৰ নাম কি অসমত প্ৰতিষ্ঠিত প্ৰথমটো ষ্টুডিঅ'ৰ নাম হ'ব অপশ্যন বি জ্যোতি চিত্ৰকণ বহুতেই ইম্পৰ্টেণ্ট হয় আৰু ইয়াক কেতিয়া ইষ্টাব্লিছ কৰা হৈছিলে অসম চৰকাৰৰ দ্বাৰা ঊনৈছশ এষষ্ঠি চনত মনত ৰাখিব নেক্সট কুৱেশ্যনটোলৈ যাওঁ আৰু নেক্সট কুৱেশ্যনটো আছে বিদেশত প্ৰদৰ্শিত প্ৰথমখন অসমীয়া ছবিৰ নাম কি কোনখন অসমীয়া ছবি পোনপ্ৰথমবাৰৰ বাবে বিদেশত দেখুওৱা হৈছিল শুদ্ধ অপশ্যনটো হ'ব অপশ্যন ডি পুবেৰুণ পুবেৰুণটো কি কৰা হৈছিল প্ৰথম অসমীয়া ছবি যিটো বিদেশত দেখুওৱা হৈছিল আৰু ইয়াক ৰিলিজ রিলিজ করা হয়েছিল এইখিনি মনত ৰাখিব ঊনৈছশ উনষাঠি সনত আর প্রডিউসার কোন প্ৰভাত প্রভাত মুখার্জী আছিল তেখেত তেখেতে কি কৰিছিলে পুবের নামৰ ছবিখন প্ৰডিউচ কৰিছিলে ডাইৰেক্ট কৰিছিলে সরি তিনি নম্বৰ প্ৰশ্ন ভাৰতৰ উচ্চতম ন্যায়ালয়ৰ প্ৰথম অসমীয়া ন্যায়াধীশ কোন ভাৰতৰ উচ্চতম ন্যায়ালয়ৰ অসমৰ পৰা ন্যায়ালয়া প্ৰথমগৰাকী ন্যায়াধীশ আছিলে ক নম্বৰটো হব উত্তৰ অপশ্যন পাৰ্বতী কুমাৰ গোস্বামী তেখেতকো ভাৰতত উচ্চতম ন্যায়ালয়ৰ প্ৰথমগৰাকী অসমীয়া ন্যায়াধীশ ফ'ৰ্থ নম্বৰ কুৱেশ্যনটো চাওক অসমত অৱস্থিত কোনখন ৰাষ্ট্ৰীয় উদ্যানক ৰাইন'লেণ্ড নামেৰে জনা যায় কোনখন ৰাষ্ট্ৰীয় উদ্যানক ৰাইন'লেন বুলি জনা যায় শুদ্ধ অপশ্যনটো হ'ব অপশ্যন এ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান বলক নেক্সট প্ৰশ্নটো লৈ যাওক পাঁচ নম্বৰ প্ৰশ্নটো আছে পৰাগ উৎসৱ কোনটো জনগোষ্ঠীয়ে উদযাপন কৰে অপশ্যন কেইটাৰ ভিতৰত আমাৰ শুদ্ধ অপশ্যনটো অপশ্যন দীৰ্ঘ মিচিংসকলে কি কৰে পৰা উৎসৱটো পালন কৰে উদযাপন কৰে মনত ৰাখিও ছয় নম্বৰ প্ৰশ্নটো চাওক অসম আন্দোলন কেতিয়া আৰম্ভ হৈছিলে অসম আন্দোলন যিটো হৈছিল সেইটো কেতিয়াৰ পৰা আৰম্ভ হৈছিলে মনত ৰাখি ঊনৈছশ ঊনাশী চনৰ পৰা কি কৰা কি হৈছিলে অসম আন্দোলনটো আৰম্ভ হৈছিলে সাত নম্বৰ প্ৰশ্নটো চাওক অসম এছ'চিয়েচন প্ৰথম এছ'চিয়েচনৰ প্ৰথম সভাপতি আছিল শুদ্ধ অপশ্যনটো হ'ব অসম এছ'চিয়েচনৰ আছাম এছ'চিয়েচনৰ প্ৰথম সভাপতি আছিলে প্ৰভাত চন্দ্ৰ বৰুৱা বহুতেই গুৰুত্বপূৰ্ণ প্ৰশ্ন লেটছ মুভ টু দ্য নেক্সট কুৱেশ্যন কপৌফুলক অসমৰ ৰাজ্যিক ফুল হিচাপে কেতিয়া গ্ৰহণ কৰা হৈছিল আমি জানো অসমৰ ৰাজ্যিক ফুল হ'ল কপৌফুল আৰু এই কপৌফুলক অসমৰ ৰাজ্যিক ফুল হিচাপে কোনটো চনত কি কৰা হৈছিলে গ্ৰহণ কৰা হৈছিলে শুদ্ধ অপশ্যনটো হ'ব অপশ্যন ক দুহেজাৰ তিনি দুহেজাৰ তিনি চনত কি কৰা হৈছিলে কক কপৌ ফুলক অসমৰ ৰাজ্যিক ফুল হিচাপে গ্ৰহণ কৰা হৈছিলে ন নম্বৰ প্ৰশ্ন অসমত ক কোনবিধ হ'ব লাগিছিল কোনবিধ সূতাক সোণালী সূতা বুলি কোৱা হয় শুদ্ধ অপশ্যনটো হ'ব মুগা অপশ্যন বি ইজ দ্য কাৰেক্টৰ অপশ্যন সেইকাৰণে মুগাৰ মেখেলাৰ কাপোৰবোৰ বহুতেই দাম হয় মুগা সূতাক কি বুলি কোৱা হয় সোণালী সূতা বুলি কোৱা হয় অসমত দহ নম্বৰ প্ৰশ্ন অসম ছাত্ৰ সন্মিলনৰ মুখপাত্ৰখন কি আছিল অসম ছাত্ৰ সন্মিলনৰ মুখপাত্ৰখন আছিল শুদ্ধ অপশ্যনটো হ'ব অপশ্যন এ জোনাকী নেক্সট প্ৰশ্নটো চাওঁ এঘাৰ নম্বৰ প্ৰশ্ন অসমত জয়মতী দিৱস উদযাপন কৰা হয় শুদ্ধ অপশ্যনটো হ'ব অপশ্যন ডি সাতাইছ মাৰ্চ আৰু জয়মতী কি আছিলে অসমৰ প্ৰথমখন পোল ছবি আছিলে আৰু কোনে পৰিচালনা কৰিছিলে জ্যোতিপ্ৰসাদ আগৰৱৰা আৰু কেতিয়া ৰিলিজ হৈছিলে ঊনৈছশ পঁয়ত্ৰিছ চনত মনত ৰাখিব জয়মতী আৰু জয়মতীত কোনে এক্টিং কৰিছিলে আইদেউ সন্দিকৈ অভিনেত্ৰীগৰাকীৰ নাম আছিলে আইদেউ সন্দিকৈ এইটোও বহুতাহে মনত ৰাখিব আৰু জয়মতী দিৱস কেতিয়া উদযাপন কৰা হয় সাতাইছ মাৰ্চ তাৰিখে বাৰ নম্বৰ প্ৰশ্নটো চাওঁ নিম্নলিখিত দলংসমূহৰ কোনখন আটাইতকৈ পূবত অৱস্থিত শুদ্ধটো আমি সকলোৱে জানে ভূপেন হাজৰিকা দলং যিটো আছে সেইটো হ'ব ধূলা শধীয়া যিটো ভূপেন হাজৰিকা ব্ৰীজ আছে সেইটো কি হ'ব আটাইতকৈ পূবত অৱস্থিত অসমৰ তেৰ নম্বৰ প্ৰশ্ন অসমত নদী গৱেষণা কেন্দ্ৰ ক'ত আছে নদী গৱেষণা কেন্দ্ৰ ক'ত আছে অসমৰ গুৱাহাটীত আছে এইটো মনত ৰাখিব চৈধ্য নম্বৰ প্ৰশ্ন বিষ্ণুপ্ৰসাদ ৰাভাই কাক অসমৰ কলম্ব বুলি উল্লেখ কৰিছিলে বিষ্ণুপ্ৰসাদ ৰাভাই কাৰ্বিসকল কাৰ্বি লোকসকলক কি কৰিছিলে অসমৰ কলম্ব বুলি উল্লেখ কৰিছিলে মনত ৰাখিব পোন্ধৰ নম্বৰ প্ৰশ্ন প্ৰথম অসমীয়া গদ্য কি আছিল প্ৰথম অসমীয়া গদ্য আছিলে কথা গীত এইটো আৰু কোনে লিখিছিলে ভট্টদেৱ মনত ৰাখিব আৰু ভট্টদেৱক কি বুলি জনা যায় অসমৰ গদ্য সাহিত্যৰ পিতৃ বুলি জনা যায় বহুত দৰকাৰী প্ৰশ্ন হয় আৰু কথা গীতটোক কোনে লিখিছিলে ভট্টদেৱেই লিখিছিলে মনত ৰাখিব ষোল্ল নম্বৰ প্ৰশ্ন অসম উপত্যকা বঁটাৰ প্ৰথম প্ৰাপক কোন অসম উপত্যক্ষ বঁটাৰ প্ৰথম প্ৰাপক আছিলে শুদ্ধ সন্তু ভবীন্দ্ৰনাথ শইকীয়াই বহুতেই দৰকাৰী প্ৰশ্ন মনত ৰাখিব অসম প্ৰথমজন ব্যক্তি যিজনে কি লাভ কৰিছিলে অসম উপত্যক্য বঁটা সাহিত্যৰ ক্ষেত্ৰত মনত ৰাখিব সোতৰ নম্বৰ প্ৰশ্ন অসমীয়াত পদকাব্যৰ লেখক হিচাপে কোন বিখ্যাত অসমীয়াত পদকাব্যৰ লেখক হিচাপে ৰাম সৰস্বতী বিখ্যাত মনত ৰাখিব ৰাম স্বৰজাকে যিটো আছে এইটো অপশ্যন ডি ইজ দ্য কাৰেক্ট অপশ্যন ওঠৰ নম্বৰ প্ৰশ্ন অসমৰ প্ৰথম মুছলমান আক্ৰমণকাৰী কোন আছিলে কোনজন মুছলমানে প্ৰথমে অসম আক্ৰমণ কৰিছিলে শুদ্ধ অপশ্যনটো হ'ল বখ্তীয়াৰ খেলিজী ঊনাদেশীও বাৰশ ছয় খ্ৰীষ্টাব্দত আক্ৰমণ কৰিছিলে ঊনৈছশ ঊনৈছ নম্বৰ প্ৰশ্ন অসম ৰাজাৰ মুখ্য ৰাণীক কি বুলি জনা যায় অসম ৰাজাৰ মুখ্য ৰাণীক জনা যায় বৰকুৱৰী বুলি বহুত দৰকাৰী প্ৰশ্ন নেক্সট প্ৰশ্নটোলৈ যাওঁ গৰম পানী বন্যপ্ৰাণী অভয়াৰণ্য ক'ত অৱস্থিত অসমত যিটো ব গৰম পানী অভয়াৰণ্য আছে সেইটো ক'ত অৱস্থিত হয় শুদ্ধ অৱস্থানটো হ'ব কাৰ্বি আংলং কাৰ্বি আংলঙত কি আছে গৰম পানী অভয়াৰণ্য আছে একৈছ নম্বৰ প্ৰশ্ন ইংৰাজী বাতৰিকাকত আছাম ট্ৰিবিউন কেতিয়া প্ৰথম প্ৰকাশিত হৈছিল বৌদ্ধ অপশ্যনটো হ'ব ঊনৈছশ ঊনচল্লিছ চনত দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত কি হৈছিলে আছাম ট্ৰিবুল নামৰ বাতৰি কাকতখন প্ৰকাশিত হৈছিলে মনত ৰাখিব বাইছ নম্বৰ প্ৰশ্ন কোনজন আহোম ৰজাই হিন্দু উপাধি প্ৰতাপ সিংহক গ্ৰহণ কৰিছিলে হিন্দু উপাধি প্ৰতাপ সিংহক গ্ৰহণ কৰা আহোম ৰজাজন হ'ল ৰজা শুচিংফা বহুত ইম্পৰ্টেণ্ট বহুত দৰকাৰী প্ৰশ্ন তেইছ নম্বৰ প্ৰশ্ন কোনজন অসম ৰাজাই প্ৰথমে অসমৰ দৰবাৰত বিহু উদযাপন কৰিছিল শুদ্ধ অপশ্যনটো হ'ব ৰুদ্ৰসিংহ ৰুদ্ৰসিংহই কি কৰিছিলে প্ৰথমবাৰৰ বাবে আহোম দৰবাৰত কি কৰিছিলে বিহু উৎসৱটি উদযাপন কৰিছিল চৌব্বিছ নম্বৰ প্ৰশ্ন কোনগৰাকী অসমীয়া লেখকক উপন্যাস সম্ৰাট বুলি জনা যায় শুদ্ধ অপশ্যনটো হ'ব উপন্যাস সম্ৰাট ৰজনীকান্ত বৰদলৈক জনা যায় আৰু তেখেতে লিখা এখন বিখ্যাত গ্ৰন্থ হ'ল মিৰি জীয়ৰী মহাদশী পঁচিশ নম্বর ও মূর আপনার দেশ দি কোনে খুরারোপিত করেছিল শুদ্ধ অপচনটো হব অপশন এ কমলা প্রসাদ আগরবালা তখেতে কি করেছিল ও মূর আপনার দেশ সংগীত আছে সে খুর দিছিল ছাব্বিশ নম্বর প্রশ্ন ও মূর আপনার দেশ গীত প্রথম কোন আলোচনীত প্রকাশ পাইছিল আমাৰ জাতীয় সংগীত ও মোর আপনার দেহ এইট কোনখন আলোচনীত প্রথম বর প্রকাশ পাইছিল শুদ্ধ অপশনটা হব অপশন বি বাহী মনত রাখি সাতাইছ নম্বৰ প্ৰশ্ন অসমৰ সৰ্বোচ্চ অসামৰিক সন্মানটোৰ নাম কি অসমৰ সৰ্বোচ্চ অসামৰিক সন্মানটোৰ নাম হ'ব অসম বৈভৱ বঁটা মনত ৰাখিব বহুতেই ইম্পৰ্টেণ্ট আৰু প্ৰথম প্ৰাপক কোন আছিলে ৰতন টাটা মনত ৰাখিব আঠাইছ নম্বৰ প্ৰশ্ন ব্ৰিটিছ ভাৰতৰ সময়ত অসমৰ প্ৰথম মুখ্যমন্ত্ৰী কোন আছিলে ব্ৰিটিছ ভাৰতৰ অসমত অসমৰ প্ৰথম মুখ্যমন্ত্ৰী আছিলে ছাৰ মহম্মদ চাদুল্লা তেখেত আছিলে কি ব্ৰিটিছৰ সময়ত অসমৰ প্ৰথমজন মুখ্যমন্ত্ৰী ঊনত্ৰিছ নম্বৰ প্ৰশ্ন কোন ক্ষেত্ৰত স্বৰ্ণ কোমল বঁটা প্ৰদান কৰা হয় স্বৰ্ণ কোমল বঁটা প্ৰদান কৰা হয় শুদ্ধ অপশ্যনটো হ'ব চিনেমাৰ ক্ষেত্ৰত ত্ৰিছ নম্বৰ প্ৰশ্ন নিম্নিখিত কোনটো স্থান অসম আৰু অৰুণাচলক সংলগ্ন কৰে অসম আৰু অৰুণাচলক সংলগ্ন কৰা স্থানটো হ'ল ডিৰাগ মনত ৰাখিব ভিডিঅ'টোৰ মাজত যদি কিবা দুটা এটা ভুল হৈছে আপোনালোকে কমেণ্ট কৰি জনাব ধন্যবাদ